তেতিয়া কিডনিৰ প্ৰয়োজন হয় মানুহক, তেতিয়া এজন আমাক ডোনাৰ লাগে, আৰু ডোনাৰজনে আমাক কিডনি ডনেট কৰাৰ পিছত আমি কিডনি ট্ৰান্সপ্লাণ্ট কৰিব পাৰোঁ। কিন্তু ইয়াত আৰু এটা উপায় আছে, যে যদি এজন মানুহে নিশ্চিতভাৱে মৃত্যু গম পায়, যে মই মোৰ মৃত্যু নিশ্চিতভাৱে হ'ব, আৰু মৃত্যুৰ আগতে মই কিডনি লিভাৰ আন এজনক জীৱন দিবৰ বাবে মই দি থৈ যাম, আৰু বিভিন্ন এক্সিডেণ্ট কেছত, বিশেষকৈ ব্ৰেইন ডেথ, যাৰ ইতিমধ্যে ব্ৰেইন ডেড হৈ গৈছে, শৰীৰটো জীয়াই আছে আৰু কিছুদিনৰ পিছতে তেওঁৰ মৃত্যু নিশ্চিত, তেতিয়া ব্ৰেইন ডেথ পেচেণ্টজনৰ হৈ তেওঁৰ নিকটতম আত্মীয়ও এই অংগ প্ৰত্যংগবিলাক দান কৰিব পাৰে, যাতে আন এজনক জীৱন দিব পৰা যায়। অসমত বিশেষকৈ ৰেটিনা আদিৰ ক্ষেত্ৰত আমাৰ ইয়াক যিটো ডোনাৰৰ জৰিয়তে বা যাক আমি কেডিয়েভাৰ বুলি কওঁ, এই ধৰণৰ ট্ৰান্সপ্লাণ্ট আমাৰ ৰেনেলত হৈ আছিলে। বাহিৰা ৰাজ্যত, বিশেষকৈ দাক্ষিণাত্যত, লিভাৰ কিডনি দুয়োটাই মানুহে দান কৰে, আৰু হস্পিটেলত লিভাৰ আৰু কিডনি প্ৰয়োজন, যাক জীয়াই থকাৰ বাবে প্ৰয়োজন, এখন ৱেটিং লিষ্টৰ ভিত্তিত তেওঁলোকক দি থৈ যায়। আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে এটা বিৰল কৃতিত্ব 8 জুলাই তাৰিখে অৰ্জন কৰে, যে প্ৰথমবাৰৰ বাবে গুৱাহাটী মেডিকেল কলেজত সফলতাৰে সৈতে আমি এজন ব্ৰেইন ডেথ পেচেণ্টৰ পৰা কিডনি দুটা সংগ্ৰহ কৰি 2জন পেচেণ্টক আমি কিডনি ট্ৰান্সপ্লাণ্ট কৰিবলৈ সক্ষম হওঁ। পবিত্ৰ পৰাগ গগৈ, গুৱাহাটীৰে বাসিন্দা পৰাগ গগৈৰ ব্ৰেইন ডেথ ছিটুৱেশ্যনত তেখেত গুৱাহাটী মেডিকেল কলেজত আছিল, আৰু তেখেতৰ পৰিয়ালবৰ্গই অত্যন্ত সৰ হৃদয়তাৰে সৈতে 2টা কিডনি গুৱাহাটী মেডিকেল কলেজ কৰ্তৃপক্ষক দান কৰে। এই 2টা কিডনি আমি মেডিকেল কলেজ কৰ্তৃপক্ষই শ্ৰী গগৈৰ পৰা সংগ্ৰহ কৰি আমি 2জন ব্যক্তিৰ গাত সংৰোপণ কৰোঁ। এই ব্যক্তি 2জন হ'ল 38 বছৰীয়া অমৰ বাজপুৰ, উজান বজাৰৰ বাসিন্দা, আৰু 21 বছৰৰ পল্লৱজ্যোতি দাস, কামপুৰ নগাঁৱৰ যুৱক। আপোনালোকে চিন্তা কৰক, 21 বছৰৰ এজন ল'ৰাই এজন নিশ্চিত মৃত্যুৰ মুখত যোৱা পেচেণ্টৰ কিডনি লৈ আৰু 50 বছৰ জীয়াই থাকিব। ঠিক তেনেকৈ অমৰ বাজপুৰ 38 বছৰ ডেকা বয়স, নিজৰ ঘৰৰ ডোনাৰ নাছিলে, এই ডোনাৰৰ জৰিয়তে আমি কিডনি পালোঁ, তেওঁক আমি সংৰোপণ কৰিলোঁ, আৰু আজি 2জন পেচেণ্টে GMCত আহিছিলে তেওঁলোকৰ চিলাইবিলাক কাটিবৰ কাৰণে, আৰু 2জন পেচেণ্টে বৰ্তমানলৈকে ভগৱানৰ আশীৰ্বাদত সুস্থ হৈ আছে। এই গোটেই প্ৰক্ৰিয়াটো আমাৰ গোটেই টীমটোৱে কাম কৰিছিল, বা 3জন বিশেষ ডক্টৰৰ আমি নাম ল'ব লাগিব, ডক্টৰ শশাংক বৰুৱা, ডক্টৰ পুষ্কৰ বাক্সী আৰু ডক্টৰ মঞ্জুৰী শৰ্মা। এওঁলোক ইউৰলজী নেফ্ৰ'চাৰ্জাৰী গোটেইকেইজনৰ টীম এটা হৈ পেলাই প্ৰথমবাৰৰ বাবে আমাৰ গুৱাহাটী মেডিকেল কলেজত কেডিয়েভাৰ ডনেশ্যনৰ জৰিয়তে কিডনি সংৰোপণ কৰিবলৈ সক্ষম হয়। এইটো আমাৰ গুৱাহাটীত প্ৰথম, উত্তৰ পূব ভাৰতত প্ৰথম সফল সংৰোপণ। ইয়াৰ আগতে চেষ্টা হৈছিল, GMCটো আমি চেষ্টা কৰিছিলোঁ, কিন্তু সফল হ'ব আমি পৰা নাছিলোঁ। আগতে আমি 2টা কেছত চেষ্টা কৰি বিফল হৈছিলোঁ, কিন্তু প্ৰথমবাৰৰ বাবে আমি সফল হ'ব পাৰিছোঁ, আৰু মই বিশ্বাস কৰোঁ যে সচেতন হ'লে
বা আমাৰ ডোনাৰসকলে বিশেষকৈ পৰিয়ালৰ নিকটতম ব্যক্তিজন আগবাঢ়ি আহিলে বহুত ব্যক্তিৰ আমি জীৱন বচাব পাৰিম। আমি বহুতক এপ্ৰ'চ কৰোঁ, দুই এজনে টকাও খুজি দিয়ে যে যদি ব্ৰেইন ডেড পেচেণ্টজনৰ কিডনি মই দিওঁ মই কি পাম বুলি ল'ৰা ছোৱালীয়ে কেতিয়াবা টকা পইচাও বিচাৰে। কিন্তু আন বহুতো পৰিয়াল আছে যি অত্যন্ত মহানুভৱতাৰে এই কিডনি বা আন লিভাৰ আদি আগবঢ়ায়। বৰ্তমান আমাৰ জি এম চি এইচত আমি যিহেতু সফলতাৰে কিডনি ট্ৰান্সপ্লেণ্ট কৰিব পাৰিলোঁ, ভৱিষ্যতেও আমি কৰিব পাৰিম, তাৰমানে প্ৰচেছটো এতিয়া স্মুথ হৈ গ'ল। গতিকে মই অসমবাসী ৰাইজক বিনম্ৰতাৰে অনুৰোধ কৰিম যে এনেকুৱা ব্ৰেইন ডেথ পেচেণ্ট হ'লে অন্ততঃ আমি অসমত যদি এটা কালচাৰ আৰম্ভ কৰিব পাৰোঁ যে হয় মোৰ দেউতা বা মোৰ ভাইটিৰ নিশ্চিত মৃত্যু হ'ব, অন্ততঃ দেউতাৰ কিডনি ভাইটিৰ কিডনি অমুকৰ গাত থাকিব আৰু তাতেই মোৰ দেউতা বা সন্তানক মই বিচাৰি পাম, এনেকুৱা এটা যদি আমি মনোভাৱৰ সৃষ্টি কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ ৰাজ্যটো আমি দাক্ষিণাত্যৰ দৰে এটা সুন্দৰ সংস্কৃতি এটা গঢ়ি তুলিব পাৰিম। কিডনি বিক্ৰী কৰা, কিডনি কিনা, এইবিলাক কাম আমাৰ নিজে নিজে বন্ধ হৈ যাব। মই গুৱাহাটী মেডিকেল কলেজ কৰ্তৃপক্ষক বা আমাৰ গোটেই টীমটোক মই ধন্যবাদ জনাওঁ। আৰু আমাৰ যেতিয়া এম এম চি এইচখন হৈ যাব আমি লিভাৰ ট্ৰান্সপ্লাণ্টৰ কাৰণেও যত্ন কৰিম, কেডিএভাৰ লিভাৰ ট্ৰান্সপ্লাণ্টৰ কাৰণেও আমি যত্ন কৰিম ইন লং ৰাণ। আৰু গুৱাহাটী মেডিকেল কলেজত বৰ্তমান পৰ্যায়ত আমি চেষ্টা কৰিম যাতে এই ব্যৱস্থাটো বা এই প্ৰক্ৰিয়াটো আমি আৰু অধিক আগুৱাই লৈ যাব পাৰোঁ।